নমস্কাৰ বন্ধুসকল এল কে প্ৰডাকশ্যন নীতিথ চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আপোনালোকৰ বাৰু ইলেকশ্যন ডিউটি পৰিছে নেকি আৰু আপোনালোকে ইলেকশ্যন ডিউটিৰ কাৰণে ট্ৰেইনিং এটেণ্ড কৰিলে নেকি যদি আপোনালোকে ট্ৰেইনিঙৰ কাৰণে এটেণ্ড কৰিছে আজি আপোনালোকক ট্ৰেইনিঙৰ সময়ত বা ট্ৰেইনিঙৰ শেষৰ ফালে আপোনালোকক এটা টেষ্ট দিয়াৰ কাৰণে নিৰ্দেশ দিয়া হৈছে চ' আপোনালোকে যদি সেই টেষ্টটো এতিয়ালৈকে কৰা নাই মই আপোনালোকক এই টেষ্টটো কেনেকৈ কৰিব লাগে ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰিব লাগে একফালৰ পৰা ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাবলৈ হাতত লৈছোঁ আপোনালোকে পোন প্ৰথমে ক ক্ৰম ব্ৰাউজাৰ অ'পেন কৰক ক্ৰম ব্ৰাউজাৰ অ'পেন কৰাৰ লগে লগে আপোনালোকে এনেকুৱা ধৰণৰ এণ্টাৰফেচ দেখিবলৈ পাব তাতে আপুনি এই এণ্টাৰ এড্ৰেছ টাইপ ৱেব এড্ৰেছত আপোনালোকে টাইপ কৰক আপোনালোকক এটা ৱেবছাইট দিছে ট্ৰেইনিঙৰ সময়ত এইটো হৈছে ডব্লিউ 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 ডট আছাম ইটি ইটি এ পি ডট ইন এইটো ৱেবচাইট এড্ৰেছ আপোনালোকক চাগে ইলেকশ্যনৰ সময়ত দিছে ত' এইটো আপুনি ক্ৰম ব্ৰজাৰত মানে এড্ৰেছ পাৰত এণ্টাৰ কৰি অ'কে মাৰি দিয়ক অ'কে মাৰি দিয়াৰ লগে লগে এনেকুৱা ধৰণৰ এটা পেজ খোল খাব এইটো হৈছে আপোনাৰ এনেকুৱা ধৰণৰ পেজ খোল খাব আপোনাৰ এইটো নীতিন খাদে আই এ এছ চিভিলিফ ইলেক্টৰেল অফিচাৰ তাৰপিছত আপোনালোকে লাষ্টত স্ক্ৰল আপ কৰিব আপোনালোকে দেখিবলৈ পাইছে ইয়াতে ৰেজিষ্ট্ৰেশ্যন বুলি এটা অপশ্যন সেই ৰেজিষ্ট্ৰেশ্যন আপোনালোকে মাৰি দিয়ক ক্লিক কৰি দিয়ক ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা ধৰণৰ এটা পেজ দেখিবলৈ পাব আপোনালোকৰ ট্ৰেইনিং ট্ৰেইনিঙৰ সময়ত পাছৱৰ্ড আৰু ইউজাৰ আইডি দিছে সকলোকে তো আপোনালোকে লিখি হয়তো ৰাখিছে আপোনালোকৰ কপিৰ এইটো তো আপোনালোকে আপোনালোকৰ ইউজাৰ নেম আৰু পাছৱৰ্ড ইয়াতে এণ্টাৰ কৰি দিব তাৰপিছত আপোনালোকে লাষ্টত এটা অপশ্যন লিখিবলৈ পাইছে এ এল এম টি বুলি তাতে আপুনি ফ্ৰেছ কৰি দিয়ক লগে লগে এটা কেইটামান অপচন আহিব সেই অপশ্যন কেইটাৰ ভিতৰত আপুনি কি হিচাপে ট্ৰেইনিং লৈছিলে আৰ অ' ডি ই অ' ই অ' পুলিং এজেণ্ট পুলিং পাৰ্চনেল এনেকুৱা কি মানে হিচাপে আপুনি ট্ৰেইনিং লৈছিল আজি বা যিদিনাখন আপুনি ট্ৰেইনিং লৈছিলে সেইটো আপুনি ক্লিক কৰক যদি ছেক্টৰ অফিচাৰ হয় আপুনি ছেক্টৰ অফিচাৰত ক্লিক কৰক জনেল অফিচাৰ যদি হয় জ'নেল মানে অপশ্যনত ক্লিক কৰক আৰু যদি ফাৰ্ষ্ট পুলিং ছেকেণ্ড পুলিং থাৰ্ড পুলিং যদি আপুনি হয় ইয়াতে আপুনি এটা অপশ্যন দেখিবলৈ পাইছে ইয়াতে পুলিং পাৰ্চনেলবোৰ তাতে আপুনি ক্লিক কৰক ক্লিক কৰা কৰাৰ পিছত আপুনি লগ ইন অপশ্যন দেখিবলৈ পাইছে ইয়াতে লগ ইন অপশ্যনত মাৰি দিয়ক লগ ইন অপশ্যন মাৰি দিয়াৰ লগে লগে নতুন এটা এনেকুৱা কি আহিব এটা পেজ আহিব পেজত আপোনাৰ ডিটেইলছ প্ৰফাইল ইনফৰ্মেশ্যন মানে ইণ্টাৰ কৰিব লাগিব ইয়াতে আপোনাৰ দেখিবলৈ পাইছে নেম মইতো মানে এণ্টাৰ কৰি দিলোঁ নিজৰ নামটো আপুনি এণ্টাৰ কৰক ফাৰ্ষ্ট নেম চেকেণ্ড নেম মিডিল নেম লাষ্ট নেম এনেকুৱা ধৰণৰ ইমেইল আইডি মেইল ফেমেইল ডেট অফ বাৰ্থ আপোনাৰ মোবাইল নাম্বাৰ মোবাইল অল্টাৰনেটিভ মোবাইল নাম্বাৰ আপোনাৰ এড্ৰেছ আপোনাৰ ডিজিগনেশ্যন আপুনি কি কাম কৰে টিচাৰ কিবাখিনি যিকোনো হয় কোন কি ডিপাৰ্টমেণ্টৰ আন্দাৰ কাম কৰে আপুনি গোটেইখিনি আপুনি ইণ্টাৰ কৰাৰ পিছত আপোনাৰ লাষ্টটো দেখিবলৈ পাইছে এটা এইটো আপডেট আপোনাৰ আপডেট নহ'ব চেভ প্ৰফাইল বুলি এটা অপশ্যন আহিব লাষ্টত আপুনি সেই ছেভ প্ৰফাইলত মাৰি দিয়ক মোৰতো আপডেট প্ৰফাইল আহিছে কিন্তু কাৰণ মই অলৰেডি মানে এইটো ছেভ কৰি লৈছোঁ তো ইয়াৰ কাৰণে মোৰতো আপডেট প্ৰফাইল আহিছে আপোনাৰ আহিব যদি এতিয়াহে কৰিছে আপোন তেতিয়া আপোনাৰ ছেভ প্ৰফাইল বুলি আহিব সেই সেই এই অপশ্যনত মাৰি দিয়ক কি আহিছে আপোনাৰ এনেকুৱা আহিব ইয়ৰ প্ৰফাইল ইনফৰমেচন ইজ আপডেটেড ছাকচেছফুলি আপোনাৰ ছেপ ছাকচেছফুলি আহিব তো ডানত মাৰি দিয়ক দানত মাৰি দিয়াৰ লগে লগে এনেকুৱা পেজ দেখিবলৈ পাব আপুনি লাষ্টত যাওক লাষ্টত নহয় অলপ তলত আপুনি অপশ্যন দেখিবলৈ পাইছে ইয়াতে আমি প্ৰথমটো যিটো অপশ্যন আছিলে ৰেজিষ্ট্ৰেশ্যন সেইটো কৰিলোঁ তাৰপিছত নেক্সটত কি আছে এইটো লাৰ্ণিং লাৰ্ণিং মেটেৰিয়েল আছে দেখিবলৈ পাইছে তাতে আমাৰ কৰিবলগীয়া একো নাই তিনি নম্বৰত দেখিবলৈ পাইছে এইটো টেক এ টেষ্ট টেক এ টেষ্টত মাৰি দিয়ক মাৰি দিয়াৰ লগে লগে আপোনাৰ এনেকুৱা এটা পেজ কোল খাব তাৰপিছত আপোনাৰ এই লাষ্টত এনেকুৱা এটা এই দেখা পাব খালী ঠাই কি আছে এইটো শালী ঠাই বুলি নহয় চেলেকে কেটেগৰী এটা অপশ্যন আছে এইটো তাতে মাৰি দিয়ক মাৰি দিয়াৰ লগে লগে লিষ্ট এটা আহিব অল কাউণ্টিং ই ই এম এনেকুৱা ধৰণৰ আপুনি অলত মাৰি দিয়ক অল আপুনি দেখাই পাইছে চাগে এইটো অল এ এল এল অল অলপ মাৰি দিয়ক অল অল মাৰ অলপ মাৰি দিয়াৰ লগে লগে আপোনাৰ তলত দেখাই দিব ষ্টাৰ টেষ্ট বুলি ষ্টাৰ টেষ্টত মাৰি দিয়ক ষ্টাৰ টেষ্টত মাৰি দিয়াৰ লগে লগে কুৱেশ্যন পেপাৰখন আহি যাব এনেকুৱা এতিয়া কুৱেশ্যন পেপাৰটো পঢ়ি চাব লাগিব নিজে যেনেকৈ পাৰে অলপ মানে পঢ়ি চাই কোনটো অপচন এনচাৰটো আপোনাৰ চাৰিটা এন্সাৰ দিয়া আছে চাৰিটাৰ ভিতৰত কোনটো শুদ্ধ হয় আপুনি ক্লিক মাৰিলেই হ'ল একদম সহজ সহজ মানে মই বাৰু ইয়াৰ উত্তৰবিলাক ময়ো নাজানো এতিয়াহে কৰিছোঁ আপোনালোকে নিজে নিজে পঢ়ি পেলাই কোনটো আপুনি শুদ্ধ শুদ্ধ বুলি ভাবে এইটো কৰি ল'লেই হ'ল নাইনটিন নাম্বাৰ ইজ দেৰ ইনী ৰেষ্ট্ৰিকচন অফ ইজয়াৰ ই ৰেষ্ট্ৰিকশ্যন অফ কেনভাছিং ইন অৰ নিয়াৰ পুলিং স্টেশন য়েছ উইদি নেকি বিয়েছ এইটো হ'ব বে নাম্বাৰ টোছ উইডিন হাণ্ড্ৰেড মিটাৰ্ছ ফ্ৰম পুলিং স্টেচন টুৱেণ্টি এইট নাম্বাৰ হু ইজ দা অথৰিটি টু প্ৰভাইড এ পুলিং স্টেচন এইটো হ'ব পাৰে ইচি আই থাৰ্টি টু নাম্বাৰ ফুল চেট অফ ই ভি এম এন ভি ভি পেট ইজ উৰিং একচুৱেল পুল ৱেন এইটো ফাৰ্ষ্ট নম্বৰটো হ'ব এইটো ভি ভি পেট ইজ নট ৱৰ্কিং প্ৰপাৰলি এইটো চাওক আপোনালোকে ফৰ্টি থ্ৰী নাম্বাৰটো চিৰিয়েল নাম্বাৰটো হ'ব ইছুজ দ্য ভোটাৰ শ্লিপছ এইটো হ'ব আপোনাৰ লাষ্ট নম্বৰটো থাৰ্ড পলিংটো হ'ব থাৰ্ড পলিং লাষ্ট নম্বৰ অপশ্যনটো আপোনাৰ ফৰ্টি ফ'ৰ চিৰিয়েল নাম্বাৰটো চাওক কি আছে কুৱেশ্যনটো পুলিং এজেন্টছ অফ দ্য কেণ্ডিডেট শ্বুড ৰিচ দ্য পুলিং ষ্টেচন ফর্টি ফাইভ নম্বর আপনার দ্য ইনডেলিবল ইংক ইজ পুড অন দ্য ইলেকট্রস এই হবো আপনার লেফ্ট লেফট হব লেফট হ্যান্ড ফোর ফিঙ্গার এই হবো আপনার থার্ড নাম্বারটু লেফট হ্যান্ড ফোর ফিঙ্গার এই হব আপনার এই ক্লিক করব এই সাব ফর্টি সিক্স নাম্বারটা আপনার খুব ইম্পর্টেন্ট আর ইজি কয়েশন হয় এই হু ইজ দ্য ইনচার্জ অফ দ্য কন্ট্রোল ইউনিট অফ দ্য ভোটিং মেশিন এই আপনার লাস্ট অপশনটা হবো এই থার্ড পুলিং টি এই লাষ্ট অপশ্যনটো হ'ব আপোনাৰ থাৰ্ড পলিং ফৰ্টি চেভেন চিৰিয়েল নম্বৰ আৰু কুৱেশ্যনটো চাব দ্য ৰিলেভেন ইভেণ্টছ আৰ ৰেকৰ্ডেড বাই প্ৰিচাইডিং অফিচাৰ্ছ ইন এইটো হ'ব আপোনাৰ প্ৰিচাইডিং অফিচাৰ্ছ ডায়েৰী ছেকেণ্ড নাম্বাৰ অপচনটো হ'ব ফৰ্টি চেভেন টু ত' এনেকুৱা ধৰণৰ কুৱেশ্যন আপুনি পঞ্চাছটা কুৱেশ্যন দেখিবলৈ পাব ত' আপুনি কুৱেশ্যনবিলাক চাব পঢ়ি চাব ইয়াতে টিক দিয়া আছে কিন্তু এইটো কনফাৰ্ম নহয় যে যিটো টিক দিয়া আছে সেই কুৱেশ্যনবিলাকৰ এন্সাৰ অপশ্যনত এইটো ঠিক হয় নে নহয় মই নাজানো বাৰু এইটো মই ক'ব নোৱাৰিম এন্সাৰটো জাষ্ট আপোনালোকে যদি ট্ৰেইনিং লৈছে আপোনালোকে জানিব তো এতিয়া আপুনি কুৱেশ্যনটো পঢ়ি পেলাই কোনটো অপশ্যনটো আপুনি সোধো বুলি ভাবে সেই গোটেইখিনি প্ৰশ্নৰ উত্তৰবিলাক টিক দিয়াৰ পিছত আপুনি টিক দি দি লাষ্টলৈকে আপুনি যেতিয়া দিব পঞ্চাছটা কুৱেশ্যন আছে যিহেতু যিটো পঞ্চাছ নম্বৰ কুৱেশ্যনটো আপুনি কুৱেশ্যনৰ এন্সাৰ অপশ্যনটো টিক দিয়াৰ লগে লগে আপোনাৰ তলত এটা তলত এটা আপুনি অপশ্যনো দেখা পাব ছাব চাবমিট টেষ্ট বুলি আপুনি ছাবমিট টেষ্ট অপশ্যনটো মাৰি দিয়ক মাৰি দিয়াৰ লগে লগে এনেকুৱা ধৰণৰ এটা পপ আপ আহিব কনফাৰ্মেশ্যন বুলি আৰ ইউ চিয়'ৰ ওৱান টু ছাবমিট ইয়াৰ এনচাৰ্ছ ওৱান ছাবমিটেড ইউ উইল নট বি এবল টু মডিফাই ইট ছাবমিট কৰাৰ পিছত আপুনি আকৌ ৰি ইডিট আৰু মডিফাই কৰিব নোৱাৰিব চ' আপুনি ছাবমিট কৰি দিয়ক যদি আপুনি সুধোঁ ভাবিছে আপুনি অপশ্যন দিয়া কুৱ এন্সাৰকেইটাক ত' এনেকুৱা ধৰণৰ আপোনাৰ চাৰ্টিফিকেট আহিব গোটেই পঞ্চাছটা কুৱেশ্যনৰ এনচাৰ অপশ্যনটো আপুনি ক্লিক মৰাৰ লগে লগে আৰু ছাবমিট টেষ্ট দিয়াৰ লগে লগে আপোনাৰ এনেকুৱা চাৰ্টিফিকেট জেনেৰেট হ'ব ত' চাৰ্টিফিকেটটো আপুনি ইয়াতে অপশ্যন এটা দেখা পাইছে ব্লু কালাৰৰ ক্লিক হিয়াৰ টু ডাউনলোড ইয়াৰ চাৰ্টিফিকেট ত' এই ব্লু কালাৰৰ যিটো লাইন ডাউনলোড কৰাৰ অপশ্যন সেই অপশ্যনত আপুনি মাৰি দিয়ক আপোনাৰ সেই চাৰ্টিফিকেটটো আপোনাৰ মোবাইলত ডাউনলোড হৈ যাব আৰু আপোনাৰ মেমৰি থাকি যাব ত' আপুনি ক্লিক কৰি দিয়ক ইয়াতে ক্লিক কৰি দিলোঁ মই আপুনিও কৰি দিয়ক ডাউনলোড হৈ গ'ল ত' আপুনি চাব পাৰি যে আপোনাৰ মেমৰিত চেভ হৈ গ'ল এইটো তো এনেকুৱা ধৰণৰ আপোনাৰ মোবাইলত চাৰ্টিফিকেটটো জেনেৰেট হ'ব আৰু ডাউনলোড হৈ পেলাই আপোনাৰ মেমৰি থাকি যাব তো আপোনালোকে চাগে বুজি পালে তো এনেকুৱা ধৰণৰ টেষ্টটো আপুনি এই চিষ্টেমত কৰিব লাগিব তো আপোনালোকে যদি ট্ৰেইনিং লৈছে অলৰেডি ত' আপোনালোকে যদি কৰিছেই ভিডিঅ'খন আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট নহ'ব কিন্তু আপুনি যদি ট্ৰেইনিং লৈছে থাৰ্ড পুলিং ছেকেণ্ড পুলিং বা যিকোনো ইলেকশ্যন ডিউটিৰ কাৰণে যদি আপুনি ট্ৰেইনিং অলৰেডি কৰিছে আপুনি আপোনাৰ যিটো অনলাইন টেষ্ট এনেকুৱা কৰিব লাগিব ত' আপোনালোকে বুজি পাইছে ধন্যবাদ থেংক ইউ ছ' মাছ